মাজুলীৰ জেনেৰাইমুখ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া দিলীপ কুমাৰ চুটিয়াই অলপতে এখন কাঠ ভৰ্তি গাড়ী জব্দ কৰিবলৈ সক্ষম হয়। 58 কেবি কাঠ থকা এই গাড়ীসহ 2জনকৈ কাঠ সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে। ইতিমধ্যে আৰক্ষীয়ে লোক দুজনক সোধা পোছা অব্যাহত ৰখাৰ লগতে কাঠসমূহ জব্দ কৰি মাজুলীৰ জিলা বন বিভাগক চমজাই দিয়ে। বিশেষ সূত্ৰে জানিব পৰা মতে কাঠসমূহ মাজুলীৰ বিধায়ক ভূপন গামৰ অতি ঘনিষ্ঠ অনিত ছাতোলাৰ। অনিত ছাতোলাই নিশাৰ ভাগত চোৰাংকৈ অনা কাঠসমূহ আৰক্ষীয়ে জব্দ কৰি এক সুন্দৰ নিদৰ্শন তুলি ধৰিছে বুলি বিভিন্নজনে মত প্ৰকাশ কৰিছে। কাঠ সৰবৰাহকাৰী দুজনে আমাৰ আগত জনোৱা তথ্য অনুসৰি এই কাঠসমূহ অনিত ছাতোলাৰ আছিল আৰু পুলিচ বা কোনো ব্যক্তিয়ে বন বিভাগে ধৰিলে অনিত ছাতোলাই গাড়ীসহ লোক দুজনক মোকলাই আনিম বুলি তেওঁলোকক কথা দিছিল বুলি আমাক মন্তব্য কৰিছে। তেওঁলোকৰ মন্তব্য আমি শুনাবলৈ চেষ্টা কৰিছোঁ। কমলাবাৰীৰ এজন নামটো ছাতোলা নেকি এইটোৱে জানো বা অমিত ছাতোলা। অমিত ছাতোলা কৈছিলে, অমিত ছাতোলাই কৈছিলে বাইচাঞ্চ পুলিচ ধৰিলে মোক ফোন কৰিবা, তাৰপিছত তই যাব পাৰিবা বুলি কৈছিলে। জেগাটো আপোনাৰ আমাৰ নয়া বজাৰৰ পৰা কেঁকুৰি, কেঁকুৰিটো পাৰ কৰি দদাবাৰী বুলি কয়, তাৰপৰা উঠাইছিলোঁ কাঠটো। আগতে ক'ত ক'ত দিয়া গাত কাঠটো? আগতে এনেকৈ ইমলু কাঠটো দিছিলোঁ এই কিবা গড়মূৰত, কিৰণনাথ বুলি কয়, তাৰ আগত পেলাইছিলোঁ বাৰু। কিন্তু তাৰপিছত এতিয়া আমি প্লাছ এইটো দিছোঁ। কিমান দিনৰ আগত গৈছিলে কিৰণনাথ? কিৰণনাথৰ ঘৰত আপোনাৰ 10 দিনমান আগত গৈছে নেকি? তাৰপিছত এইটো কিৰণনাথো যোগাযোগ কৰি দিছে বাৰু। এইটো এইটো কমলাবাৰী ছাতোলাৰে লাগে বুলি। তাৰপৰা দেখিছা নাই? মই দেখা নাই বাৰু, নম্বৰটো দিছিলে কালি। তাৰপিছত ফোন কৰিলোঁ, ফোন কৰোঁতে কৈছিলে আহা বাইচাঞ্চ পুলিচ কিবা কৰিলে মই ফোন কৰি দিম বুলি কৈছে। টিপি দিয়া নাছিলে, টিপি কথা একো কোৱা নাই বাৰু। এই কৈছিলে যে নাপাতিলে যে আনিব নোৱাৰে কাঠটো জানো নাই তুমি? মই এইটো জানো হ'লেও। তেতিয়াহ'লে কি দায়িত্ব, কি ৰিক্সত তুমি লৈ আহিছিলে? মোৰ ৰিক্সটো মানে ইয়ে লৈছিলে, ৰিক্সটো কোনে লৈছিলে? ছাতোলাৰে। ছাতোলা কি ফৰেষ্টৰ মানুহ নে কি হয় তাক? কি মানে তাক মানুহটো কি জানো, নেজানো বাৰু। হ'লেও ই আনিবলৈ কৈছে পুনত। কি বনাম বুলি কৈছিলে? স্কুল নামঘৰ কি? স্কুল বুলিয়ে কৈছিলে মানে। কিহৰ স্কুল? মানে MLA পাণ্ডৰে কি স্কুল বনাইছে বুলি কৈছিলে মানে। ছাতোলা কণ্টেক্টৰ নে মানে? কণ্টেক্টৰ নে কি নেজানো বাৰু। তাৰমানে এই ফোন কৰি দিছে ইমান কাঠ আন 50 পিচ বুলি। তাৰপিছত 50 পিচ আনি দিলোঁ। ইহঁতে কৈছে থানাত দাদা থানাত কিবা হ'লে কি হ'ব বুলি কৈছোঁ মই। তেতিয়া কৈছে একো নহয়, তই আহা মই ফোন কৰি দিম বুলি কৈছিল। নানিছিলোঁ ইমলু বস, ইমলু সেইখিনি টিপি আছিলে। টিপিটো মোৰ কিমান নাই বাৰু। কেইবাৰ আনিছে কিৰণনাথৰ ঘৰলৈ? কিমানবাৰ আনিছে? মই আগত 2বাৰমান পেলাইছিলোঁ, মিছাটো নকওঁ বাৰু। এইটো ইয়াতে কিমান কাঠ আছে এতিয়া? এতিয়া ইয়াত কিমান কেবি মান? 58 কেবিমান আছে। 58 কেবি আছে? কি কি কাঠ আছে ইয়াত? কাঠটো মিক্সিং আছে ইয়াত। গাড়ীখন কাৰ? গাড়ীটো আমাৰ দেউতা বাবা। মই ফৰেষ্টৰ মানে এই কৈছিলে ছাতোলালে মই অতুল দাসক কোৱা আছে বুলি। অতুল দাসক কোৱা আছে? তেনেকুৱাকৈ ফোন কৰিছিলোঁ দিয়া। আমাৰ এই ছাৰজনো ফোনত শুনি পাইছে বাৰু।